বিতা পুত্ৰ আগবঢ়াইছে SBI লাইফ সিনথল কনফিডেন্স প্লাস আৰু এভিভা লাইফ ইনসুরেন্স। তোমালোকে মোৰ কথা নুশুনা কিয়? তোমালোকে অত মিটিং কৰি তত গণ সমাৱেশ কৰি সেইবিলাক কৰি তোমালোকে তোমালোকৰ বহুমূলীয়া সময়বিলাক নষ্ট কৰিছা কিয়? তোমালোকে ক্লাছ ক্ষতি কৰিছা কিয়? সেইবিলাক কৰি তোমালোকে কিবা সুফল পাবা বুলি ভাবা নেকি? দেউতা, আপোনাৰ হৈছে কি? এটা সংগঠনৰ বিৰুদ্ধে কিবা একাষাৰ কথা ওলাই গ'লে তাৰ পৰিণতি কিমান ভয়াৱহ হ'ব পাৰে এবাৰ ভাবি চাইছেনে? আপোনাৰ জীৱনৰ সেই বুটলি অহা অভিজ্ঞতাৰ পৰা আপুনি একোৱে পোৱা নাইনে? ঘৰ এৰি ক'লৈ যাবা? নাজানো। এনেকৈ উশাহ নিশাহ বন্ধ কৰি মই আৰু নোৱাৰা হৈছো। কচোন, কি ক'ব খুজিছিলি? অতি সোনকালে মোক টকা অলপ লাগে। কিমানমান লাগিব? বেছি টকা নহয়, 10-15 লাখমান টকা। পাছত মই তোমাক হোটেলত ঘূৰাই দিম। কিন্তু ইমানবোৰ টকা মই এতিয়া ক'ত পাম? মোৰ হাতত যিখিনি টকা আছিল দোকানৰ মাল আনিবলৈ কৈছে। হা, মই কিবা কৰাটোও বিচৰা? আকৌ পইচা বিচাৰিলে জাপ মাৰি উঠা। আজিৰ দিনত পইচা নহ'লে কাম হয় নেকি? বুজিলোঁ বাৰু, কিন্তু তয়োতো মোৰ কথা বুজিব লাগিব। টকা মই তোক দিম, কিন্তু এতিয়া নহয়। টকা মোৰ হাতলৈ আহিব লাগিব নহয়। তোমাৰ হাতলৈ টকা আহিব, মোক দিবা, তাৰপাছত সেই টকা মই ইনভেষ্ট কৰিম। নালাগে তোমাৰ টকা, মই নিজে কিবা এটা ব্যৱস্থা কৰি ল'ম। দেউতা, দাদাই কি আকৌ টকা বিচাৰিছিল? ইমান টকা তাক কিয় লাগে? তুমি তাক নুসুধিলা কিয়? দেউতা, তুমি জানো তাৰ ভাল হোৱাটো নিবিচাৰা। বিচাৰিলোঁ বাবে প্ৰচেষ্টা আৰম্ভ হৈছে। মই মেইনলি দেউতাৰ কথাই কৈছোঁ আৰু ঘৰৰ ডাঙৰ ল'ৰা হিচাপে দায়িত্বৰ কথা কৈছোঁ। তেনেহ'লে আমাৰ ট্ৰান্সফাৰটো খাটাং লাগি থাকিবা, কিন্তু দেই, তেতিয়াই সোনকালে হ'ব। আচ্ছা, মালৈ ফোন চোন কৰিছিলা নেকি? কৰিছিলোঁ, তুমিহে নকৰা মায়ে তাকে দুখ কৰিছে আকৌ। মাও যে, বাৰু কি কৈছে, ভালনে সকলোৰে? আছে আছে। এইবাৰ ঘৰৰ পিছফালে বোলে ঢেৰ শাক পাচলি খেতি কৰিছে, গাই এজনীও জগিছে। ঘৰৰ দৈ গাখীৰ আমি যে কিনা বস্তু খাওঁ মায়ে বৰ দুখ কৰিছে। উহ, তোমালোক যে মাইকী মানুহবোৰ আৰু দেই, তোমালোকৰ বেলেগ কথা নাথাকেনে? কিয় তেনেকৈ কৈছা? হাজাৰ হলেও মাকৰ মৰম। তোমালোক পুৰুষবোৰে এইবোৰ কি বুজি পাবা? আৰে, দেউতাওতো মোক ফোন কৰে, কিন্তু এইবোৰ কথাটো মোক কোনোদিন নকয়। দেউতা এখন কলেজৰ প্ৰিন্সিপাল ভাই, আৰু মা, মা এখন ঘৰৰ প্ৰিন্সিপাল আৰু এগৰাকী অধ্যাপিকা। অৱশ্যে তুমি কেইদিনমানৰ বাবেহে পাইছা, এইবাৰ গ'লে পাবা নহয়, তাৰ পাছত আৰু তোমাক কোনে পায়? হয় পায়, মোৰ যে যাওঁ যাওঁয়ে লাগিছে। এইবাৰ কিন্তু মাক জনাম দেই, কিমান যে ভাল পাব মায়ে। ঠিক আছে, জনাবা। পিছে এই চাহ কাপেৰে মোৰ পেট নভৰে, সোনকালে পাকঘৰলৈ যোৱা। কি কি নাই চাই দিয়া, মই বজাৰলৈ যাওঁ। ঠিক আছে। প্ৰাঞ্জু, তই ইয়াত কি কৰি আছ? মই তোকেই বিচাৰি আছো। মায়ে দোকানত পইচা দিবলৈ পঠিয়াইছে, তাকে দিবলৈ আহিছিলোঁ। কিয় বিচাৰি আছিলি ক? বৰচোন বৰ কৈ আছো। ক, ইয়ালৈকে মাতি আনিছিলি?
তই ঘৰৰ পৰা কেতিয়া ওলাই আহিছিলি? কিয় হ'ল এঘণ্টামান? প্ৰাঞ্জু, তই সোনকালে ঘৰত যা। কিয় হ'ল কি? অ মা দিয়া। এয়া ল, গৰমে গৰমে খাই ল। সদায়তো ঠাণ্ডা ঠাণ্ডা বস্তুবোৰেই খাও। মা, কেতিয়াবা যে কিবা বিপদ নহ'ব একো ক'ব নোৱাৰি। তই কি কৈছ এইবোৰ? দেউতাক তই নিজেই কগৈ যা। কলেজৰ কথাত মই মাত নামাতো। এ হৈছে দিয়া, সেইদিনাখনতো তাকে ক'ম বুলি কৈছিলোঁ, কিন্তু মোক দেখি যিটোহে গালি আৰম্ভ কৰিলে মোৰ মুখখনে বন্ধ হৈ থাকিল। তোক গালি পাৰিছে? কলেজৰ প্ৰিন্সিপাল হিচাপে কিবা এটা যেনিবা তোক ক'লেই। দেউতাৰ দায়িত্ব কিমান তই মইতো নজনা নহয়। মা, আচল সমস্যাটো কি জানানে নাই? কি ক আকৌ? বাহিৰত দেউতাৰ বিপক্ষে মানুহবিলাকে বুবু বাবা কৰি থকা হৈছে, কথাবোৰ মোৰ কাণত পৰিছে। সেইকাৰণেই কৈছোঁ, আজিকালি মানুহবিলাকৰ ধৈৰ্য বোলা বস্তুটো নোহোৱা হৈছে। খোৱা হ'লে প্লেটখন টেপৰ তলত থৈ দিবি, মই গোঁসাই চাকি জ্বলামগৈ। কিহৰ হুলস্থুল? মোৰ একো হোৱা নাই, তুমি ইমান চিন্তা কৰিব নালাগে। এই যজ্ঞমোহন চৌধুৰী পৰিয়াল কেতিয়াও তেজ আছে। এইখিনিতে বন্ধু গৈছো। ডাক্তৰে কি ক'লে? চিন্তা কৰিব নালাগে বুলিয়ে কৈছে। দেউতা পানী লওক। এয়া লোৱা। দেউতা ল'ৰাবোৰৰ আগত ইমানবোৰ কথা ক'ব নালাগিছিল, তাকে মই বুজাবলৈ আহোঁতে। সি এতিয়া মোক কথা বুজাবলৈ আহিছে? তহঁতৰ দৰে অপদাৰ্থবোৰে আজি মোৰ এই অৱস্থা কৰিলি, কাক মই কি শিক্ষা দিম? ঠিক মোৰ শিক্ষক জীৱন। দেউতা আপুনি অকণমান শান্ত হওকচোন, সিহঁতে আপোনাক মাৰিবলৈ আহিছিলে, নোৱাৰিলে বাবে শিলগুটি দলিয়াই পলাই গুচি গ'ল। ডক্টৰে কৈছে নহয় আপোনাৰ একো হোৱা নাই, আপুনি খালি টেনচন নল'ব, চব ঠিক হৈ যাব। এ নহয় অ, তহঁতে কিছুমান কথা বুজি নাপাওঁ আৰু ইহঁতেতো একেবাৰে বুজি নাপায়। সময় থাকোঁতেই মই ইহঁতক সেইকাৰণে সকীয়াই দিছিলোঁ। বিশ্বৰ কিমান ইতিহাসৰ কথা তহঁতে জান? কিমান বিপ্লৱৰ কথা পঢ়িছ? কেৱল চিঞৰ বাখৰ, আৰু ই মোৰ ল'ৰা হৈ পেলাই। এতিয়া হ'ব দেউতা, আপুনি অকণমান শান্ত হওকচোন। বলক এতিয়া বিচনালৈ বলক, শুলে অকণমান আৰাম পাব। যা বাটলে যা, ঘৰত তোৰ কি কাম? দেউতাৰ নামত ৰাস্তাত গৈ পেলাই পোষ্টাৰ মাৰগৈ, যা। বলক অকণমান বিচনালৈ বলক, শুলে অকণমান আৰাম পাব। বল বলক যা, বাটলৈ যা, তোৰ ঘৰত কি কাম? এই দেউতাৰ নামত বাটত গৈ পেলাই পোষ্টাৰ মাৰগৈ, মাত তোৰ সেই দেশপ্ৰেমী জাতিপ্ৰেমীহঁতক। নাযাওঁ কিয় তই? মই বুজি পাওঁ, কিন্তু ঘৰখনৰ এই পৰিস্থিতিত ট্ৰেঞ্চফাৰ হৈ আহি এতিয়া নতুন অফিচ এটাত কাম কাজবোৰ চম্ভলা মোৰ কাৰণে বৰ প্ৰেচাৰৰ কথা। তুমি কেৱল এটা ফালহে চাইছা। মই জানো,
ময়ো বুঝি পাও তথাপিতো দেউতার কারণে তুমি অকমান কষ্ট করাসুন প্লিজ কলেজখনত যে কি কি হ'ব ধৰিছে নহয় আৰে যিয়ে নকৰ কাম কিন্তু ভাল নকৰিলে এখন কলেজৰ প্ৰিন্সিপালকে যদি এনেকুৱাখন কৰিব পাৰে আমাৰ নিচিনা মানুহ হাৱাই বনাই দিবচোন ভালেই কৰিলে বুঢ়াৰ তেল ফাটিছিল তাৰ বাবে আজি কলেজ এৰিব লগা হ'ল মই বৰ বেয়া পোৱা নাই কিয় প্ৰতি বছৰে এটা ফেইল কৰি থাকিবি দুখ কি ছাৰৰ নিজে ভালদৰে নকৰিবি আৰু দুখ প্ৰিন্সিপালৰ হয় আৰে চা ভাই মই নানান কামত ব্যস্ত থাকোঁ আরে পড়িবলৈ সময় নাই কারণে মই পুরিয়া মারিছিল তাতেনো কি ইমান ডাঙৰ দুখটো হল যে পরীক্ষাত মোক এক্সফেল কৰি দিব আরে স্যার পুরিয়া মারি মারি মই মেট্রিকত সেকেন্ড ডিভিজন পাইছিল বাহ বৰ বিৰত্ত কথা দেই আর কি কি কামত ব্যস্ত থাক কচোন মোক শুনো স্যার ভাই তই এইবোৰ বুজি নাপাবি আর তোৰ নিচিনাৰ মূৰটোৱে সেইবোৰ ঢেকি নাপায় হয়নে আজি ইজনীৰ লগত কাইলৈ সিজনীৰ লগত লিলিমাখন কৰি ঘূৰি ফুৰিবি তোৰনো পঢ়া সময় গ'ল হ্যাঁ বল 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 কৰ পৰা যে কি হৈ গ'ল এনেকৈ প্ৰতিবাদ কৰিব লাগেনে ময়েই দোষী বৰষা এই ঘটনাটোৰ দোষী ময়েই মই যদি অকণমান সাহস কৰি ভয়াত শুনা কথাবোৰ দেউতাক ক'ব পাৰিলোহেঁতেন চে মই ইমান ভয়াতুৰ কেনেকৈ হ'লোঁ বৰষা ৰবাচোন প্ৰাঞ্জু তুমি ভয়াতু নহয় আচলতে তোমাৰ দেউতালৈ থকা শ্ৰদ্ধা আৰু সমীহে তোমাক বাধা দিলে মই বুজি পাইছোঁ যিয়ে নহওক অৱশেষত মই উৰাবাতৰি বুলি শুনি থকা কথাবোৰে সঁচা হ'লতো দেউতাক মই নিজে কৈছিলোঁ এই আন্দোলনৰ গুৰিত মই বুলি আচ্ছা তহঁতৰ এই সংগঠনৰ নেতা কোন কচোন তই যে নহয় সেইটো মই ভালদৰে জানো হ'লোৱেই যেনিবা তাতনো কি ভুল কৰিলোঁ প্ৰাঞ্জু কি হ'ল নাই প্ৰাঞ্জু যি হ'ল হৈ গ'ল এতিয়া সেইবোৰ বাদ দিয়া তুমি যে দোষী নহয় সেইটো কথা এতিয়া প্ৰমাণ কৰিব লাগিব আৰু প্ৰকৃত দোষী কোন সেইটোহে এতিয়া বিচাৰি উলিয়াব লাগিব ব'লা ব'লা যাওঁ চাহ লোৱা চাহ আনিলা দিয়া মই চাহকাপৰ কথা ভাবিয়েই আছিলোঁ দেউতাক চাহ দিলানে মোক সুধিছা তুমিওতো দেউতাৰ লগত একেলগে বহি চাহ একাপ খাব পাৰা নহয় অ' সেই আধৰুৱা কাম কিছুমান সম্পূৰ্ণ কৰোঁ বুলিহে বহিছোঁ চোৱা দেউতাৰ মানসিক অৱস্থাটো জানাই মই আৰু মায়ে যিমানেই নুবুজাওঁ কিয় দেউতা মতা মানুহ যে মুখ খুলি আমাক একোৱেই নকয় তুমি যদি কথা পাতা দেউতাৰ মনটো মুকলি হ'ব ভাল পাব মই তোমাৰ কথাটো বুজিছোঁ মালবিকা মই এখন ঘৰলৈ অহাৰ পৰা দেখিছোঁ দেউতা তোমালোক দুটাক লৈ যে কিমান সচেতন কিমান যে আশা দেউতাৰ মোক ফুটাইহে নকয় এতিয়াতো প্ৰাঞ্জুটো ঘৰত নথকাই হ'ল সেই কথাটোৱেতো দেউতাক কম কষ্ট দিয়া নাই মই বুজি পাওঁ কিন্তু ঘৰখনৰ এই পৰিস্থিতিত ট্ৰেঞ্চফাৰ হৈ আহি এতিয়া নতুন অফিচত তাত কাম কাজবোৰ সম্ভলা মোৰ কাৰণে বৰ প্ৰেচাৰৰ কথা তুমি কেৱল এটা ফালহে চাইছা মই জানো ময়ো বুজি পাওঁ তথাপিতো দেউতাৰ কাৰণে তুমি অকণমান কষ্ট কৰাচোন প্লিজ এই তোমাৰ সমস্যাবোৰকে দেউতাৰ লগত ডিছকাছ কৰিবাচোন দেখিবা দেউতাই নিজৰ চিন্তাৰ পৰা আঁতৰিব পাৰিছে আৰু আৰু প্ৰাঞ্জুৰ কথা যে তুমি মুঠেও নুলিয়াবা দেউতা যদি উলিয়াই নহয় তুমি বেলেগ কথা পাতিবা যোৱা না প্লিজ কোনো একো ক'ব নোৱাৰি মই জানো
মোৰ প্লেনত একো গণ্ডগোল নাই। পইচা পাইছ, এতিয়া বছ মোৰ মতে চুপচাপ কাম কৰি থাক। মই যেনেকৈ কওঁ তেনেকৈ কৰিবি, বুজিলি? বুজিলোঁ বছ। শুভ কেনে গলো জানো? কলৈ গৈছে? গৈছে চাগে, সদায় যেনেকৈ ওলাই যায়। কিয়, তোমাৰ কিবা কবলগীয়া আছিল? কথা এটা সুধিবলগীয়া আছিল। সি আচলতে মোৰ পৰা পইচাবোৰ নি ক'ত কি খৰচ কৰিছে একো গম নাপালো নহয়। আজিকালি চাকৰি জানো কম পইচাৰ লেনদেন হয়। অৱশ্যে পইচা দি চাকৰি লোৱাটো মই পচন্দ নকৰোঁ। নিদিলেও আচলতে মনটো পিছত বেয়া লাগি থাকে নহয়। দেউতা, সি তোমাৰ পৰা টকা লৈছে? কেতিয়া নিছে? হ'ল আজি দুদিনমান। সুধিলেও সি একো কথা নকয় নহয়। মই ভবা কথাটোৱে সঁচা নেকি বাৰু? দেউতাৰ পৰা পইচা নি সি যদি চোৰাং কাৰবাৰত লগাইছে, তেনেহ'লে সি ডাঙৰ ভুল কৰিছে। কি ল'ৰা জানো? দেউতাক বাৰু কথাটো কৈয়ে থওঁ নেকি? নাই নাই, দেউতাৰ অৱস্থাটো বেয়া হ'ব। ইমান সহজ সৰল পিতৃ এজনক সেই কথাটো ক'লে? তই কি ভাবি? নাই নাই দেউতা, মই একো ভবা নাই, দাদাৰ কথাটোহে ভাবি আছিলোঁ। আচ্ছা দেউতা, তুমি তাক কিমান টকা দিছিলা? এবাৰত নিলে 1,00,000, আকৌ যোৱাকালি নিলে 50,000। কি? অঁ, ইমানবোৰ টকা তুমি একো নজনাকৈ কিয় দিছা? তই কি বুজিবি, আজিকালি চাকৰিও বিক্ৰী হয় বুজিছ, আৰু সেইকাৰণে তাক মোৰ লগত কাম কৰাৰ কথা কৈছিল, সি শুনিলেহে। দেউতা, হ'ব দিয়া, তুমি আগতে চাহকাপ খাই লোৱা, আৰু এইবোৰ কথা তুমি তাক নিজে সুধি নোলোৱা কিয়? কোনো একো ক'ব নোৱাৰিম। মই জানো মোৰ প্লেনত একো গণ্ডগোল নাই। পইচা পাইছ, এতিয়া বছ মোৰ মতে চুপচাপ কাম কৰি থাক। মই যেনেকৈ কওঁ তেনেকৈ কৰিবি, বুজিলি? বুজিলোঁ বছ। কুদ্দুস, ৰাণা আৰু তাৰাক এডভান্স দিয়া হৈছে, সিহঁতে কামত লাগিছে। আৰু তহঁতে ঘোঁৰা ঘাঁহ কাটি আছে, বাকীকেইটা ক'ত আছে? বছ, আপুনি কোৱা মতে সিহঁতে সেই জেগাতেই আছে। চাবি যাতে মৌ মাখিও গোন্ধ নাপায়। সেইটো চিন্তা কৰিব নালাগে বছ, মই সব ফালে সব ফিটিং কৰি থৈছোঁ। মাত্ৰ মালটো বৰ্ডাৰ পাৰ হ'লেই মামলা চেচ, টকাৰ বাকচ আহি নিজে নিজে হাতত কৰিবহি। ঠিক আছে, তহঁত যা। ঠিক আছে। আৰু এভিভা লাইফ ইনচুৰেঞ্চ।